শোণিতপুৰ জিলাৰ বৰছলাৰ অবৈধ কাঠৰ বিৰুদ্ধে আৰক্ষী আৰু বন বিভাগৰ অভিযান। অভিযানকালত জব্দ বৃহৎ পৰিমাণৰ অবৈধ কাঠ। বৰছলা আৰক্ষী আৰু ঢেকীয়াজুলি আঞ্চলিক বন বিষয়ৰ দলে বৰভগীয়া গাঁৱৰ পৰা পৃথকে পৃথকে অভিযান চলাই জব্দ কৰে কেইবা লক্ষাধিক টকাৰ অবৈধ কাঠৰ লগতে কাঠফলা সামগ্ৰী। বৰছলা আৰক্ষী আৰু ঢেকীয়াজুলি বন বিভাগৰ যুটীয়া অভিযানকালত বৰছলাৰ স্থানীয় ছাত্ৰ সন্থা কৰ্মীসকলে সহযোগিতা আগবঢ়ায়। বন বিভাগৰ এই কাৰ্যত সন্তোষ প্ৰকাশ কৰিছে সচেতন মহলে। দোকান এখন অবৈধভাৱে চলি আছিলে, চ' আমি খবৰ পাই আহিলোঁ এলাংগুৰিত বৰছলা আউটপোষ্ট। আমি ইয়াতে আহি কাঠখিনি চিজ কৰিম। এতিয়ালৈ আমি চিজ কৰা নাই, তেওঁলোকৰ তাত চালান আছে কিছুমান, দোকান কিছুমান আৰু ৰেজিষ্টাৰ শ্বপৰ পৰা কিনি আনিছে, চ' সেইখিনি কাঠটো আমি চিজ কৰিব নোৱাৰিম এজ এ ৰুল। বাকীখিনি যিখিনি আমাৰ তেওঁলোকৰ একো মানে চালান নাই বা একো নাই, সেইখিনি আমি চিজ কৰি লওঁ। তেওঁ এওঁৰ নাই একো লাইচেঞ্চ নাই। একচুৱেলি ওৰাঙৰ পৰা এইটো ডিষ্টেঞ্চটো বেছি নহয় আৰু একৰ্ডিং টু ৰুল 10 কিলোমিটাৰ হ'ব লাগে ফ্ৰম দ্য বাউণ্ডৰি অফ দ্য ৰিজাৰ্ভ ফৰেষ্ট, মানে প্ৰটেক্টেড এৰিয়াজ একচুৱেলি। চ' আমি ইয়াতে কোনো ধৰণৰ দোকানৰ মানে লাইচেঞ্চ দিব নোৱাৰোঁ, চ' আমাৰ ফালৰ পৰা একো দিয়া হোৱা নাই। লিগেলি ৰাস্তাখনৰ দাঁতি কাষৰ 10 কিলোমিটাৰলৈকে নাথাকে। হয় 10 to 5 কিলোমিটাৰ। বৰছলাৰ পৰা অমিয় হালৈ, ৰিপৰ্ট নিউজ 9 অসম।